যেহেতু বহুতে ডিএম কৰি আছিলা ফাস্ট কপি শু জেকেট হেকেট কৰ পৰা মই লও আৰু বহুত তেনেবা ডিমান্ড আহি আছিলে হেতু গানি কিমান আহিব এটো এটো একদম ফাইনাল আইব তোমাৰ 2700 তো বহুতে কেনভাসৰ এটো মডেল বিচাৰিছিলা যেটো হাই সোলৰ হয় তো ইয়াতে এটো এভেলেবল হৈ যাব কিমান আহে এটো 1500 ৰ পৰা ষ্টাৰ্টিং হয় বহুতে পুনৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম। অলৰেডি আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই গম পাই গৈছে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে ফাস্ট কপি শু 7A কোৱালিটি উইণ্টাৰ কালেকশ্যনৰ যিবোৰ আমাৰ জেকেট হেকেট আছে সেইবোৰৰ ওপৰত হ'বলৈ গৈ আছে। বৰ্তমান মই আছোঁ পল্টন বজাৰ উমাং কমাৰ্চিয়েলত আৰু এইফালে দেখা পায়ে গৈছে অলৰেডি ধুনীয়া ধুনীয়া শ্বু কালেকশ্যন আছে। তো সকলোখিনি দেখুৱাম, বাছ তোমালোকে ভিডিঅ'টো স্কিপ নকৰা কৰি চাই থাকা। তো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইংক এডিক্টেড। তো দেৰি নকৰা কৰি শ্বুৰ কালেকশ্যনৰ ফালে আগবাঢ়ো। এতিয়া আমাৰ লগত ইফালে আছে দাদা আৰু দাদা এতিয়া আমাক শ্বুৰ কালেকশ্যনবিলাক দেখুৱাই যাব একমূৰৰ পৰা। তো চাই থাকোঁ আমিও নেকি। তো ক'ৰ পৰা কি ষ্টাৰ্ট কৰিবা আজি? ৰেট্ৰ' ফ'ৰ ছাৰ, এতিয়া লেটেষ্ট চলি আছে ৰেট্ৰ' ফ'ৰ। তো কি মডেল এইটো? ৰেট্ৰ' ফ'ৰ জৰ্ডানৰ। তোমাৰ ৰেট্ৰ' ফ'ৰ চাব পাৰা, 7A কোৱালিটি। 7A কোৱালিটি হয় তোমাৰ এইটো। এইটো মাছমেল এডিশ্যন হয়, ৰেট্ৰ' ফ'ৰৰ মাছমেল এডিশ্যন। তলতটো পুৰা ফুল ৰেডিয়াম আছে, ৰাতি গ্ল' কৰিব এইটো তোমাৰ। কিমান কি প্ৰাইচ আহে দাদা, প্ৰাইচবিলাকো কৈ দিবা। এইটো তোমাৰ মাছমেল এডিশ্যনটো একদম ফাইনেল আহিব 2500। 2500ত তো মাছমেল এডিশ্যনটো, মাছমেল এডিশ্যন ফ'ৰটো কম আছে কিন্তু ঠিক আছে। ৰেট্ৰ' ফ'ৰটো তোমাৰ 2200 আহিব লাষ্ট। এইফালে চাব পাৰা, ৰেট্ৰ' ফ'ৰ 2200 চৰি। এইবোৰ গোটেই শ্বুবিলাক ফাৰ্ষ্ট কপি হয়, 7A কোৱালিটি মাষ্টাৰ কপি ন? ঠিক আছে, কাষৰ পৰা দেখুৱাই দিয়া। ইয়াতে ভিতৰত স্কেনাৰটো দিয়াই থাকে। কিমান ক'লা এইটো? 2700ত 7A কোৱালিটি। 7A কোৱালিটি একদম লেটেষ্ট আছে, ডায়োড কনভার্স সিস্টেম। কিমান আহিব এইটো? এইটো একদম ফাইনাল আহিব তোমাৰ 2700ত চাই লওঁ আৰু। ডায়োড আহিব, মাৰ্কছ আছে, জৰ্ডান মাৰ্কছ। এইটো জৰ্ডান মাৰ্কছ হয়। কিমান আহে? 2800। তো 2800ত ৰেট্ৰ' ৱান চাই লওক। কালাৰটোও ধুনীয়া কালাৰ আৰু ইয়াৰে কালাৰ এভেইলেবল হৈ যায়। কিমান আহিব এইটো? এইটো তোমাৰ 15ৰ পৰা ষ্টাৰ্টিং আছে জৰ্ডান ৱান। ঠিক আছে, চব কোৱালিটি লৈ লৈ কিনে আছে, কেনেকুৱা কি কোৱালিটি আহিব মোটামুটি এইটো এনেকুৱাতে ল'লে 2000 আহিব। 1500ৰ পৰা জৰ্ডান ৱান ষ্টাৰ্ট হয়। তো আপোনালোকে আহক, কোনটো কি কোৱালিটিৰ কি লাগে ইয়াতে কওক, আৰু দাদাই একদম কম কম প্ৰাইজত দি দিব। আৰু মোৰ ভিডিঅ' চাই আহা বুলি ক'লে কিবা ডিছকাউণ্ট? আৰু মোৰ ভিডিঅ' চাই আহা বুলি ক'লে কিবা ডিছকাউণ্ট? তো এহে ৰহা নাই যাতা, তড়প হি এসি হে না। তো আহি যাবা, কন্ডিশন চা, কন্ডিশন কি দেখাম আৰু, ধুনীয়া একদম। তো দেখাই দিয়ে ৰেট্ৰ' ছিক্স এইফালে আছে, ৰেট্ৰ' ছিক্স এইটোৰ তলত ৰেডিয়াম হয়, ৰাতি পুৰা গ্ল' কৰি থাকে। কিমান আহে এইটো? মোটামুটি 22 আহি যাব। 22 চোৱা কি ধুনীয়া ফিনিচিং চোৱা না জোতাৰ। আৰু এয়াৰ মেক্স 90 আছে, এয়াৰ মেক্স 90 দেখাব পাৰো। এয়াৰ মেক্স 98 আছে, ফ্লেক্টৰ আছে ইয়াতে। কিমান আহে এইটো? এইটো তোমাৰ লাষ্ট একদম 2100। 2100 একদম জেনুইন প্ৰাইচ কৈ আছে দাদা, চাই লওক। তোমাৰ লগত আৰু দুটা কালাৰৰ আছে, এইটো কি হয়? লেব্ৰন। লেব্ৰন দুটাত মানে সবচে ভাল আৰু সবচে দামী, চবত কৰি দামী আৰু। কিমান আহে এইটো দাদা? 3500 আহিব। 3500ত পুৰা ধুনীয়া কালেকশ্যন,
ইয়াতে আৰু বহুত আছে কিন্তু আমি ইমানখিনি দেখুৱাই নাথাকো কিছুমান কালেকশ্যন দেখুৱাম কাৰণ ইমান দেখুৱাই থাকিলে ভিডিঅ'টো বহুত দীঘল হৈ যাব তো সুৰ কালেকশ্যন দেখুৱা আৰু উইণ্টাৰ কালেকশ্যন জেকেট টেকেট দেখুৱাই আছো চাই থাকো তো বহুতে কেনভাছৰ এইটো মডেল বিচাৰিছিলা যিটো হাই চোলৰ হয় তো ইয়াতে এইটোও এভেলেবল হৈ যাব কিমান আহে এইটো 1500ৰ পৰা ষ্টাৰ্টিং হয় বহুতে সুধি আছিলা ক'ৰ পৰা কি আৰু নিহালৰ ব্লগটো চাইও বহুতে ভাল ৰেছপন্স দিছা কিন্তু তাত কৰি আৰু ইয়াতে আৰু কম কম প্ৰাইজত পাই যাব কিমান দুইটা চেম প্ৰাইজ চেম 1500ৰ পৰা ষ্টাৰ্টিং হয় আৰু ইয়াতে শ্বু কালেকশ্যন বহুত আছে এতিয়া আমি শ্বু ইমান দেখুৱাই নাথাকো এতিয়া জেকেটৰ ফালে যাওঁ আৰু উইণ্টাৰ কালেকশ্যন চাৰ্ট চাৰ্ট যি আছে চাৰ্ট আছে কালাৰ চাইজ এভেলেবল হৈ যায় ইয়াতে গোটেইখিনি কিমান কৰি আছে এইবোৰ তোমাৰ 700 একদম জেনুইন প্ৰাইচ কাপোৰ পৰা দেখুৱাই দিয়া এবাৰ আৰু এটা চাৰ্ট আছে ন ভিতৰত ফাৰ থাকে বহুতে এইটোৰ কথাও সুধি থাকা ভিতৰত চাব পুৰা ফাৰ হয় কেপ চেপ গোটেইখিনি পাবা আৰু কেপটো খুলিব পাৰিবা কিমান সেইবোৰ একদম জেনুইন প্ৰাইচ 1500 বেক চাইডৰ পৰা দেখালো তো এইটো ফ্ৰণ্ট চাইড কালাৰ ভেৰাইটি পাই যাবা নোৱাৰকে তো কিমান কৰি আহে 2000ৰ পৰা ষ্টাৰ্ট 2000ৰ পৰা কাপোৰ দেখা ঠিক আছে তো এইটো গোটেই লেডাৰৰ হয় আৰু এইটো গম পাই গৈছা 2000ৰ পৰা এইটো ষ্টাৰ্টিং হয় যিটো বেক প্ৰিণ্ট আৰু বেলেগ বেলেগ আছে বেলেগ বেলেগ আছে এটা জৰ্ডনডাল কিমান হয় এইটো এইটো তোমাৰ চেইনে হয় চেইনে হয় তো ইয়াতে যদি আপোনালোকে শ্বপিং কৰিব আহিব বিচাৰে তো এড্ৰেছটো মই কৈ দি আছোঁ আপোনালোকে পল্টন বজাৰত নামি KFC যিখন আছে KFCৰ পূৰা অপজিটত উমাং কমাৰ্চিয়েল বহুতে জানে চুৰ বজাৰ বুলি ফেমাছে হয় তো উমাং কমাৰ্চিয়েলত আহক আৰু ডিছক্ৰিপশ্যনত নম্বৰ দি আছে ডাইৰেক্ট কল কৰক কণ্টেক্ট কৰি লওক আৰু ছাইডতো ডিছপ্লেত নম্বৰ শ্ব' হৈ আছে চাই লওক যিহেতু বহুতে DM কৰি আছিলা ফাৰ্ষ্ট কপি শ্বু জেকেট টেকেট ক'ৰ পৰা মই লওঁ আৰু বহুত তেনেকুৱা ডিমাণ্ড আহি আছিলে সেইটো কাৰণে ইয়াতে ভিডিঅ' বনাব আহিলোঁ যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালা তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ইয়াতে আহা আৰু শ্বপিং কৰা তো লগ পাম এটা নতুন দিনত এটা নতুন ভিডিঅ'ৰ টপিক লৈ আজিলৈ ইমানে Rise out.